এইগৰাকী 93 বছৰীয়া পদ্মশ্ৰী কৰ্টাৰ সিং বিগত 60 বছৰ ধৰি গুৰমত সংগীত তথা পৰম্পৰাগত গীতৰ সাধনাত জড়িত হৈ আছে। সংগীতজ্ঞ গৰাকী অধ্যক্ষ কৰ্টাৰ সিঙে ঠাকুৰ ৰতন বঁটা, ভাৰতীয় সাহিত্য একাডেমী বঁটাকে ধৰি ইতিমধ্যে বহু সন্মান লাভ কৰিছে। পবিত্ৰ সংগীতলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰা হৈছিল কৰ্টাৰ সিঙক। বয়স গৰকা সত্ত্বেও শাৰীৰিকভাৱে সম্পূৰ্ণৰূপে সুস্থ হৈ আছে সংগীতজ্ঞগৰাকী। আজিও তেওঁৰ আঙুলিবোৰে ৰাগ তুলিব পাৰে যিয়ে আকৰ্ষিত কৰে শ্ৰোতা আৰু ভক্তসকলক। एक पिंडा में चिरन वाला व्यक्ति कि वो संगीत बारे जीरो भी नहीं जानता, लेकिन कर्ता पुरुष ने पता नहीं केड़े मेरे म्यूजिकल जर्म्स अंदर लुके बैठे सन कि मैं इस लाइन में आ गया। गुरु नानक गर्ल्स कॉलेज वच में तकरीबन 26-27 साल पढ़ाया है, म्यूजिक टीच करता रहा, गुरबाणी संगीत भी पिछे पढ़ा रहा। तो मैं अपने आप नही विद्यार्थी समझ के सिखाता रहा। भारतीय संगीतर ऊपर 5 ग्रंथ लिखिसे কৰ্টাৰ সিঙে, যাৰ ভিতৰত এতিয়ালৈকে 42,000তকৈও অধিক প্ৰতিলিপি প্ৰকাশ আৰু বিক্ৰী হৈছে। তেওঁৰ এখন কিতাপৰ 7 সংস্কৰণ প্ৰকাশ কৰা হৈছে। অধ্যক্ষ কৰ্টাৰ সিঙৰ বাসগৃহৰ এটা কোঠা তেওঁ লাভ কৰা সন্মান প্ৰমাণ পত্ৰ আৰু প্ৰশংসা পত্ৰৰে ভৰি আছে। कि अज गुरु उस किताब का 7 दफा छप गई है, 9 विच गालबन राष्ट्रपति प्रतिभा देवी पाटल वालों वो अकेडमी अवार्ड मैं दिल्ली जाके लिया। तो पंजाब उदों मैं कल ही सीनू राष्ट्रपति अवार्ड मिले। যদিও অধ্যক্ষ কৰ্টাৰ সিং তেওঁৰ ব্যক্তিত্বৰ বাবে বিশ্ববিখ্যাত, তেওঁৰ সৰলতাই কলা আৰু সংগীতৰ পৃথিৱীত এক অনন্য চিনাকি দিবলৈ সক্ষম হৈছে। তেওঁ কেৱল গুৰমত সংগীতেই নহয় আনকো সংগীতৰ মূল্যবোধৰ শিক্ষা প্ৰদান কৰে এইগৰাকী ব্যক্তিয়ে। যথেষ্ট সন্মান লাভ কৰাৰ পাছতো কিন্তু মনত অহংকাৰ ভাৱ নাই কৰ্টাৰ সিঙৰ। एक भारत सरकार को कला वास्ते होर उनका ना है रतन अवार्ड। एक तो मेरिया 5 किताबा छपिया हुई सन, मेरे को विद्यार्थी पढ़ रहे सन, पढ़ चुके सन, इस करके वो जरा सी ना रतन अवार्ड वो पंजाब एक मेरे हिस्से आ गया। तो एक बाबा जगजीत सिंह पंजाब के सन। অধ্যক্ষ কৰ্টাৰ সিঙৰ বোৱাৰী অমৰজিৎ কৰে কয় যে বয়স বাঢ়ি অহা সত্ত্বেও এতিয়াও সম্পূৰ্ণৰূপে সক্ৰিয় আৰু সংগীতৰ প্ৰতি গভীৰ আসক্তি আছে কৰ্টাৰ সিঙৰ। প্ৰফেছৰ কৰ্টাৰ সিং জী দী উমৰ 93 সাল দি হৈ গৈ আছে, পৰ ও আপুনি এই উমৰ চ ভি বহুত এক্টিভ নে অৰ আপনে বচ্চা নাল সাডে সারে পৰিৱাৰ নাল বহুত আচ্ছা হে উনা দা वर्तारा। अपने बच्चों नू बहुत चंगी सिक्ख्या दे रहे ने, उन्हें जिंदगी विच सफल बनाने वास्ते, उन्हें जिंदगी नू सफल बनाने वास्ते। मैनू बड़ी माण वाली गल है कि मैं इस घर विच आई हाँ, उन्हें दिनों मतलब बनन दा मैनू सुभाग प्राप्त होया है, मैनू बड़ी खुशी है। उन्होंने अपनी जिंदगी विच बहुत सारे नामने खट्टे हैं, हुण उन्हां नूं पद्म श्री अवार्ड नाल निवाजिया गया है, सानूं बहुत ही खुशी होई है। সংগীতজ্ঞ কৰ্টাৰ সিঙে ইতিমধ্যে সংগীতৰ প্ৰশিক্ষণ প্ৰদান কৰিছে শতাধিক শিক্ষাৰ্থীক। কেৱল শ্ৰী হৰমন্দিৰ চাহিবত ৰাগী নহয়, ইয়াৰ লগতে গুৰমত জ্ঞান আহৰণ কৰি দেশ বিদেশত গুৰমতৰ প্ৰচাৰ অব্যাহত ৰাখিছে শিক্ষাৰ্থীসকলে। সংগীতৰ প্ৰশিক্ষণ লোৱা সকলো শিক্ষাৰ্থীক লৈ তেওঁ গৌৰৱান্বিত আৰু তেওঁ জীয়াই থকালৈকে এই অনুশীলন অব্যাহত ৰাখিব বুলি সংগীতজ্ঞ পদ্মশ্ৰী কৰ্টাৰ সিঙে উল্লেখ কৰে।
नेशनल डेस्क रिपोर्ट ईटीवी भारत अहम एने धरणर अधिक भिडिओर बाबे डाउनलोड करक ईटीवी भारत।